ভৰালুইতে চৰণ পখালি থকা নামঘৰটোৰ চোতালত অনুষ্ঠিত হৈছিল শেষ প্ৰাৰ্থনা। অব্যক্ত বেদনাত মহিলাবোৰে উচুপিছে। সেৱা লৈছে গয়াই আৰু মহিলাসকলে উচুপি উচুপি কান্দিছে। সেইবাৰৰ বাবে নামঘৰৰ চোতালত এয়া সমূহীয়া প্ৰাৰ্থনা। লুইতে বুকুত সাৱটি লৈ যাব এই নামঘৰটোকো। গয়াই সেৱা লৈছে, মহিলাসকলে উচুপিছে। কি এয়া কি? ভৰা ব্ৰহ্মপুত্ৰত জাপ দিয়াৰ উপক্ৰম এইগৰাকী মহিলা। কোনেও যেন ৰখাব পৰা নাই তেওঁক। বৰলুইতত জাপ দিবলৈ বাৰম্বাৰ চলাইছে চেষ্টা। ৰাইজে কোনোমতে তেওঁক বচালেও কান্দি কান্দি বাউল হৈ পৰিল মহিলাগৰাকী। কান্দি কান্দি চৰকাৰক জনাইছে কাতৰ অনুৰোধ। মৰিগাঁও জিলাৰ লাহৰীঘাটৰ ছাগলী পানী খোৱা নামঘৰৰ দৃশ্য এয়া। ব্ৰহ্মপুত্ৰৰ খহনীয়াত ইতিমধ্যে নিচিন্ন হৈ পৰিছে গাঁওখন। তিনিবাৰ নৈত যা গৈছে মিনু ডেকা নামৰ এই মহিলাগৰাকীৰ ভেটি। ১৭০ বছৰ গড়কে এই নামঘৰটো একমাত্ৰ ধ্বজাবাহক আছিল গাঁওখনৰ। বান খহনীয়াত সৰ্বশান্ত কৰা বহু লোকে এই নামঘৰটোতে লৈছিল বিপদত আশ্ৰয়। কিন্তু খহনীয়াৰ ভয়াৱহতাত স্থানান্তৰ কৰিবলগীয়া হ'ল আপোন নামঘৰটিও। সেইবাবে নামঘৰটোৰ সন্মুখত এক আৱেগবিবল পৰিৱেশত শেষ সেৱা লৈছে গয়াই। সেৱা লৈ লৈ উচুপিছে মহিলাসকলে। তাৰ মাজতে ঘটিলে অঘটন। লুইতত জাপ দিয়াৰ উপক্ৰম এই মহিলাগৰাকীৰ। লুইতত ইতিমধ্যেই যা গৈছে আশ্ৰয়, যা গৈছে আশা আৰু সপোনবোৰো। শেষত নিজৰ দেহটোকো লুইতত বিলীন কৰি দিয়াৰ চেষ্টা হতভগীয়া মহিলাগৰাকীৰ। দশক দশক জুৰি খহনীয়াই কিদৰে সৃষ্টি কৰি আহিছে বিভীষিকাৰ, তাৰে এক মৰ্মস্পৰ্শী সাক্ষী এই ঘটনাটো। এওঁলোকৰ বাবে দিছপুৰ বহু দূৰ। চিঞৰি চিঞৰি কান্দিলেও এই কান্দোন কেতিয়াও নুশুনে দিছপুৰৰ প্ৰভুৱে। লাহৰীঘাটৰ পৰা প্ৰণৱ গোস্বামী, প্ৰাগ নিউজ।